এটা ডাঙৰ খবৰ জনাব বিচাৰিছো এই মুহূৰ্তত আলফা স্বাধীনে বোমা সংস্থাপন কৰাৰ পিছত পৰেশ বৰুৱাই যি বিবৃতি প্ৰেৰণ কৰিছিল তাৰ পিছত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া দিছে আৰু আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক অনুৰোধ জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে ৰাজ্যৰ নিবনুৱাৰ কি হ'ব যদি এনেকুৱা পৰিস্থিতিৰ সৃষ্টি কৰে প্ৰশ্ন উত্থাপন কৰিছে হিমন্ত বিশ্ব শৰ্মাই আমি সবিশেষ আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো যে হিমন্ত বিশ্ব শৰ্মাই প্ৰথমটো প্ৰতিক্ৰিয়া দিছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক পৰেশ বৰুৱাক প্ৰথমটো প্ৰতিক্ৰিয়া দিছে পৰেশ বৰুৱালৈ প্ৰথমটো প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উল্লেখ হৈছে পৰেশ বৰুৱাই অসমত সেই পৰিৱেশটো গঢ়িব পাৰিছেনে নাই পৰেশ বৰুৱাই সেই পৰিৱেশটো কিয় ভংগ কৰিব বিচাৰিছে এনেধৰণৰ বহু প্ৰশ্ন উত্থাপন কৰিছে উল্লেখ হৈছে যিটো সময়ত ৰাজ্যৰ 19টাতকৈও অধিক স্থানত বোমা সংস্থাপন কৰিছিল আলফা স্বাধীনে তাৰ পিছত আলফা স্বাধীনৰ সেই বিবৃতিৰ পিছত ৰাজ্যত কঁপনি লাগিছিল স্বাধীনতা দিৱসৰ দিনটোত কেনেদৰে প্ৰতিক্ৰিয়া হৈছিল স্বাধীনতা দিৱসৰ দিনটোত কেনেদৰে ৰাজ্যজুৰি হৈছিল প্ৰতিক্ৰিয়া আৰু ইয়াৰ পিছত আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক অনুৰোধ জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লক্ষণীয় বিষয়টো হৈছে যে তাতাৰ দৰে কোম্পানী আহিছে অসমলৈ যিটো সময়ত অসমৰ 14 লাখ নিবনুৱা সংস্থাপনৰ কথা চিন্তা কৰা হৈছে যিটো সময়ত অসমত বিদেশী বিনিয়োগৰ এটা পৰিৱেশ আহি পৰিছে সেই সময়ত সেইসকল লোকক খেদিবলৈ চেষ্টা কৰিছে নেকি এনেদৰে প্ৰশ্ন উত্থাপন কৰিছে হিমন্ত বিশ্ব শৰ্মাই অসমৰ যুৱক যদি বহিৰাজ্যলৈ কাম কৰিবলৈ ছিকিউৰিটি গাৰ্ডৰ কাম কৰিবলৈ যদি ওলাই যায় সেয়া পৰেশ বৰুৱাই ভাল পাব নেকি তেনেদৰে প্ৰশ্ন উত্থাপন কৰিছে হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই প্ৰথমটো প্ৰতিক্ৰিয়া দিছে বোমা সংস্থাপনৰ পিছত আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই স্বাধীনতা দিৱস বৰ্জনৰ হুংকাৰ প্ৰদান কৰাৰ পিছত কেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু কেনেদৰে আজি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেনেদৰে ৰাজ্যৰ 19টাতকৈ অধিক স্থানত বোমা সংস্থাপন কৰিছিল সেই বোমা উদ্ধাৰ কৰিবৰ বাবে আৰক্ষীয়ে কেনেদৰে চেষ্টা কৰিছিল বম স্কোৱাডে কেনেদৰে তৎপৰতা অৱলম্বন কৰিছিল আৰু তাৰ মাজতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথমবাৰৰ বাবে মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱাক প্ৰত্যাহ্বান জনাইছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক প্ৰত্যাহ্বান জনাইছে আলফা স্বাধীনক প্ৰত্যাহ্বান জনাইছে অসমৰ উন্নতিৰ বাবে আলফাই চিন্তা কৰে নে নকৰে এনেবোৰ প্ৰসংগ সন্মুখলৈ আনিছে হিমন্ত বিশ্ব শৰ্মাই কি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আমি শুনোৱাব বিচাৰিছো আৰু পুলিচে বোমা গুৱাহাটীত আৰু বিভিন্ন স্থানত শিৱসাগৰ লখিমপুৰ নগাঁও আদি স্থানত তেওঁলোকে স্বাধীনতা দিৱস উপলক্ষে বোমা দি থোৱা বুলি কালি ভিডিঅ' আছিল যে 6টাৰ পৰা 12টা বজাৰ ভিতৰত বোমা ফুটিব আজি কোৱা হ'ল যে কাৰিকৰী কাৰণত বোমা ফুটা নাই আৰু পুলিচে বোমাবিলাক উদ্ধাৰ কৰিব লাগে পুলিচে বোমা পাইছে বা নাই পোৱা সেই বিষয়ে আপোনালোকক পুলিচে ক'ব মই মাত্ৰ এটাই অনুৰোধ কৰিম যে টাটাই অসমত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আনিছে আৰু বহুত অসমলৈ বিনিয়োগ আহিব বহু বছৰৰ মূৰত অসমখনে অলপমান বিকাশ আৰু প্ৰগতিৰ মুখ দেখা পাইছে মই বোমা আছে নাই এই বিতৰ্কত নগৈ মই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যাতে কোনো কাৰণতে আমি অসমত এনেকুৱা পৰিৱেশ সৃষ্টি কৰিব নালাগে যাতে বিনিয়োগৰ পৰিৱেশটো নোহোৱা হৈ যায় প্ৰায় 14 লাখ নিবনুৱা যুৱক যুৱতী আছে যদি উদ্যোগ নাহে আমাৰ অসমৰ যুৱকবিলাক কৰ্ণাটক অন্ধ্ৰপ্ৰদেশত ছিকিউৰিটি গাৰ্ড হৈ গুচি যায় যদি অসমৰ যুৱকে অসমত নাথাকে কাক লৈ আমি অসমখনক উন্নত কৰিম বা স্বাধীন কৰিম তাৰতো কোনো অৰ্থই নাই সেইকাৰণে মই আশা কৰিম অসমত যাতে কোনো ধৰণৰ বিনিয়োগকাৰীসকলে চিন্তা কৰিব পৰা বাহিৰত অসমৰ নাম ক'ৰবাত চেকা লগা আমি যাতে কোনো কাম অসমত নকৰোঁ আৰু সদায় আলাপ আলোচনাৰ মাজেৰে সমস্যাবোৰ সমাধান কৰিবৰ বাবে মই আগ্ৰহী আগতেও মই আলোচনাৰ কথা কৈছোঁ আজিও মই দোহাৰিছোঁ আৰু পৰেশ বৰুৱা ডাঙৰীয়াক বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যাতে অসমত কোনো যিকোনো
খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰ।